নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছো। এজন ফাৰ্মাৰে নতুনকৈ আৰম্ভ কৰিছে হাঁহ পালন আৰু বৰ্তমান ইয়াতে 100 হাঁহ আছে আৰু পৰিৱেশটো মই আপোনাক দেখাই দিওঁ। খুব ধুনীয়া এটা পৰিৱেশ, গোটেই দিনটো ইয়াতে যেহেতু ৰ'দ পৰে এটো কাৰণে কোনো ধৰণৰ গোন্ধৰ কথা নাই আৰু লগতে পুখুৰীটো যেহেতু নতুনকৈ বনোৱা হৈছে এটো কাৰণে পাৰবিলা অকনমান চাপৰ হৈ আছে, আকৌ অলপ খানিব লাগিব আৰু ডেপটো অলপ কম হৈ আছে, তথাপিও হাঁহখিনিৰ কাৰণে ভাল হৈছে। আপোনালোকে চাওক আৰু হাঁহখিনি বয়স 20 দিন মান হৈছে, অকনমান গ্ৰথটো কম হৈছে, তেওঁ বেলেগ এজনৰ পৰা আনিছিলে, গ্ৰথটো অকনমান কম হৈ আছে। যেহেতু তাতে পুখুৰী নাছিলে এটো কাৰণে ইয়ালৈ আনা হৈছে আৰু ইয়াতে যেহেতু এটা পুখুৰী পাইছে, মুকলি ঠাই পাইছে, এতিয়া হেতৰ খুব ধুনীয়া গ্ৰথ হ'ব। আৰু আপোনাৰো যদি এনেকুৱা মুকলি ঠাই আছে তেন্তে মুকলি ঠাই আপুনি কৰিব পাৰে আৰু হেতক দিনটোৰ কাৰণে ইয়াত ৰাখা হ'ব আৰু ৰাতি হ'লে হেতৰ যেটো ঘৰ বনোৱা হৈছে তালৈ নিয়া হ'ব। দিনটো থাকিব কাৰণে এনেকুৱা এখন শেডৰ ব্যৱস্থা কৰা হৈছে যাতে অকনমান ঠাণ্ডা হেতে ইয়াতে লব পাৰে আৰু এনেকুৱা নকৰি আপোনালে খেৰৰ চাল এখন দি দিব পাৰে বা তিৰপাল দি এখন চাল দি দিব পাৰে যাতে হেতে অকনমান ঠাণ্ডা পায়। আৰু বতৰ ঠাণ্ডা থাকিলে একো নাই, যেতিয়া বেছি ৰ'দ পৰিব পানীখিনি যেতিয়া গৰম হ'ব হেতে অলপ ঠাই বিচাৰে আৰু দানা পানী দিব কাৰণে অলপ ঠাই প্ৰয়োজন হয়, ইয়াতে দানা দিয়া হয় আৰু দানাটো খাই হেতে দিনটো পুখুৰীতে থাকে। আৰু যেহেতু বৰ্তমান সৰু হৈ আছে ঠাইটো আমি এনেকুৱাকৈ কম কৰি দিয়া হৈছে আৰু যেতিয়া লাহে লাহে হাঁহখিনি ডাঙৰ হৈ গৈ থাকিব তেতিয়া হেতৰ ঠাইটো বহলাই দিয়া হ'ব আৰু যেহেতু গোটেইটো পুখুৰী আছে, গোটেইটো পুখুৰী পিছত দিবলৈ পৰা হ'ব, কোনো ধৰণৰ অসুবিধা নাই, গোটেই পুখুৰীটো বেৰি দিয়া হ'ব আৰু হাঁহখিনি ইয়াতে চৰি থাকিব। আৰু আমি সকলোৱে জানো সমন্বয়ভাৱে যদি আমি পালন কৰোঁ মাছ আৰু হাঁহ তেন্তে আমি ভাল এটা টকা উপাৰ্জন কৰিব পাৰিম, লগতে মাছখিনিৰো স্বাস্থ্য ভালে থাকিব, লগতে হাঁহখিনিৰো স্বাস্থ্য ভালে থাকিব। আৰু সেই পৰিপ্ৰেক্ষিতত আমি হাঁহ আৰু মাছ সমন্বয়ভাৱে কৰা কথাবিলাক আপোনাক জনাই আছো, লগতে বহুজনে কৰি আছে আৰু বহুজনে বহুতো লাভ কৰিছে আৰু সেই দিশত আমিও কাম কৰি আছো যাতে দুইটা সমন্বয়ভাৱে কৰি মাছৰো শ্ৰীবৃদ্ধি কৰিব পৰা যায় আৰু হাঁহখিনিও যাতে আমি কম খৰচত ডাঙৰ কৰিব পৰা যায়। আৰু ইয়াতে যেহেতু মুকলি ঠাই আছে, ধান খেতি বৰ্তমান হৈ আছে, ইয়াৰ মাজতো আপুনি হাঁহখিনি চৰাব পাৰে। যদি আপোনাৰ এনেকুৱা মুকলি ঠাই থাকে অলপ সময় প্ৰয়োজন হ'ব, এই সময়খিনি আপুনি হাঁহখিনিক দিলে আপোনাৰ দানা খৰচাটো কমিব আৰু দিনটো আপুনি 2 টাইম বা 3 টাইম অলপ কমকৈ দানা দিও আপুনি ৰাখিব পাৰিব। আৰু ধাননি পথাৰত চৰালে হেতে বিভিন্ন ধৰণৰ পোক পৰুৱা খাব আৰু লগতে 2-এটা ঘাঁহ বনো খাব, সেইখিনি খায়ো হেতে অকনমান স্বাস্থ্য ভালে ৰাখিব পাৰিব আৰু লগতে হেতৰ যেটো দানাৰ প্ৰয়োজন হ'ব সেই দানাৰ প্ৰয়োজনীয়তা আপুনি তাৰ পৰাও পূৰণ কৰিব পাৰিব, সেইটো ব্যৱস্থা কৰিব পাৰে। আৰু এই মুকলি ঠাইখিনি থকাৰ কাৰণে দেখিছে গোটেই দিনটো ইয়াতে যেটো ৰ'দ পৰি থাকিব পানীখিনিও পৰিষ্কাৰ হৈ থাকিব, লগতে কোনো ধৰণৰ গেছ বা গোন্ধ হোৱাৰ কথা নাই, যেটো হাঁহখিনি বাহিৰত যেটো কৰিব এখিনি ৰ'দ পৰাৰ লগে শুকাই যাব, কোন ধৰণৰ গেছৰ সৃষ্টি নহয়, সেইটো কাৰণে ভাল হৈছে। আৰু মুকলি পৰিৱেশত কৰা আৰু বহুতো फायदा আছে, এটো আমি আগতে আপোনাক জনাইছো। আৰু পুখুৰী পাৰত যদি আপুনি ঘৰ এটা বনাব পাৰে তেতিয়া আৰু ভাল হ'ব। আৰু এখিনতে যদি ঘৰ এটা বনাব পৰা যায় পিছলৈ চিন্তা চৰ্চা কৰি থকা হৈছে, ইয়াতে এটা ঘৰ বনাই দিয়া হ'ব আৰু সেই ঘৰটোতে হেতে ৰাতি থাকিব পাৰিব। আৰু যেতে চুৰৰ কথা কিছুমান আছে, যেহেতু ঘৰৰ পৰা বেছি দূৰত হ'লে চুৰ হোৱাৰ আশংকা থাকে, সেইটো কাৰণে বৰ্তমান ঘৰটো বনোৱা হোৱা নাই। আৰু পুখুৰীটো যেহেতু ঘৰৰ পৰা অকনমান দূৰৈত, যদি আপোনাৰ ঘৰৰ লগতে পুখুৰী আছে তেন্তে আপুনি পুখুৰীৰ ওপৰতে চাংঘৰ বনাই দিব পাৰে, কোনো ধৰণৰ অসুবিধা নাই। খালি চাই ল'ব যাতে কোনো ধৰণৰ চুৰ যাতে হ'বলৈ নাপায়, সেইটো কথা ধ্যান ৰাখিব। আৰু হাঁহ পালন তেওঁ এনেকুৱাকৈ আৰম্ভ কৰিছে, বৰ্তমান 100 হাঁহ আছে। আৰু দানা বুলি ক'বলৈ গ'লে তেওঁ ধানৰ যেটো মল এটো খুৱাই আছে আৰু লগতে অলপ চাউল দি আছে, মানে ৰাইচ পলিচটো আৰু চাউলটো মিলাই খুৱাই আছে, কমাৰ্শিয়াল দানা তেনেকুৱাকৈ আনা নাই, এখিনিকে খুৱাই আছে। আৰু বৰ্তমান গ্ৰথটো ভালে হৈছে, প্ৰায় 5 দিন মান হ'ল ইয়ালৈ আনা, আগতে বেলেগ এটা ঠাইত আছিলে তাৰ পৰা ইয়ালৈ আনা হৈছে। আৰু হাঁহে খুবেই ভাল পায় পানীত থাকি, আমি সকলোৱে জানোৱে, সেইটো কাৰণে হেতে ঠাইটো খুব ভাল পাইছে, লগতে ঘাঁহ বনবিলাকো চাফা কৰিছে, আপোনালোকে দেখিছে। আৰু লাহে লাহে হেতক ঠাইটো বহলাই দিয়া হ'ব যিমান ডাঙৰ হৈ গৈ থাকিব। আৰু আপোনাৰ যদি এনেকুৱা মুকলি ঠাই আছে তেন্তে আপুনিও আৰম্ভ কৰক হাঁহ পালন, খুব কম খৰচতে আপুনি কৰিব পাৰিব যদি মুকলি ঠাই আছে। আৰু আবদ্ধ পদ্ধতিত বন্ধ কোঠালিত যদি আমি কৰিবলগীয়া হয় দানা খৰচা বেছি হয়, পানী যোগান ধৰিব লগা হয়, চাফচিকুণ কৰিব লগা হয়, বহুতো জামেলা থাকে। কিন্তু এনেকুৱাকৈ যদি আপোনাৰ মুকলি ঠাই থাকে তেন্তে বহুতো কাম আপোনাৰ শৰ্ট পৰি যায় আৰু বহুতো কাম নকৰাকৈ আপুনি ৰাখিব পাৰিব। কিন্তু আমি ইয়াতে ৰাখিলো, কোনো ধৰণৰ কথা নাই, অসুবিধা নাই, খালি মাজে মাজে চোৱা চিতা কৰি থাকিব যাতে কোনো ধৰণৰ হেপা বা নেউলা আহিবলৈ নাপায়, সেইটো কথা চাব। আৰু বাকী দানা পানী আপুনি সময়মতে দি থাকিব, মেডিচিন যেখিনি আছে সেইখিনি কৰি থাকিব। আৰু এনেকুৱাকৈ হাঁহ পালন আপুনিও আৰম্ভ কৰক, কম খৰচতে আপুনি কৰিব পাৰিব। আৰু আজি ভিডিঅ'টো ইমানেই, ভিডিঅ'টো ভাল লাগে লাইক কৰিব, যিকোনো প্ৰশ্ন থাকিলে কমেণ্ট কৰিব। আৰু যিসকল হাঁহ পোৱালি লাগে, ৰানাৰ লাগে, কেম্বেল লাগে, আমাৰ সৈতে যোগাযোগ কৰিব, মোৰ পেজত মেছেজ কৰিব। আমি নগাঁৱত ডেলিভাৰী দিওঁ, সকলোৱে জানে, নগাঁও আৰু গুৱাহাটীত। আৰু যিসকলক লাগে আমি যোগান ধৰিবলৈ চেষ্টা কৰিম। আৰু হাঁহ পালন এটা লাভদায়ক ব্যৱসায় যদিহে আপুনি ইয়াৰ দানা খৰচাটো কমাব পাৰে। और बाकी किन कथा नेक्स्ट पाती जाम जदि आपन क्या कथा जानब लगा थाके कमेंट करिबो और आगलगो आमार चैनल एदिरे साइ थाकिबोले चैनल सब्सक्राइब करि बेल बजाय लब। धन्यवाद।